বেটী বচাও বেটী পঢ়াও ক্ষেত্ৰতো একোগৰাকী নাৰীয়ে যি নাৰীৰ ওপৰত আজি চৰকাৰে অত্যাচাৰ চলাইছে শোষণ চলাইছে এই শোষণৰ পৰিণতিত আমি আজি অংগনবাদী কৰ্মী সহায়িকাসকলে ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছোঁ। আমি অংগনবাদীখিনিও একো একোগৰাকী নাৰী এই নাৰীসকলৰ প্ৰতি এই চৰকাৰৰ কোনো সৰলতাৰ মনোভাৱ আমি দেখিবলৈ পোৱা নাই যিহেতু আমি সেইকাৰণে আমি এই চৰকাৰখনক ধিক্কাৰ দিবলৈ বাধ্য হৈছোঁ। আমি অংগনবাদী কৰ্মী সহায়িকা সন্থাই ধাৰাবাহিকভাৱে কাৰ্যক্ৰমতা আগবঢ়াই নি আছোঁ। আজি চতুৰ্থ দিনাও অসম চৰকাৰে আমাৰ যি মাননি বৃদ্ধিক হাতত লৈছিলে সেই মাননি বৃদ্ধি ঘোষণা কৰা নাই যিহেতু এই বিজেপি চৰকাৰে নাৰী সবলীকৰণৰ ওপৰত যথেষ্টখিনি কাম কৰিছে আৰু কৰিম বুলি তেওঁলোকে দৃঢ়প্ৰতিজ্ঞ হৈছে কিন্তু আমি অংগনবাদীখিনিও একো একোগৰাকী নাৰী এই নাৰীসকলৰ প্ৰতি এই চৰকাৰৰ কোনো সৰলতাৰ মনোভাৱ আমি দেখিবলৈ পোৱা নাই যিহেতু আমি সেইকাৰণে আমি এই চৰকাৰখনক ধিক্কাৰ দিবলৈ বাধ্য হৈছোঁ। বেটী বচাও বেটী পঢ়াও ক্ষেত্ৰতো একোগৰাকী নাৰীয়ে যি নাৰীৰ ওপৰত আজি চৰকাৰে অত্যাচাৰ চলাইছে শোষণ চলাইছে এই শোষণৰ পৰিণতিত আমি আজি অংগনবাদী কৰ্মী সহায়িকাসকলে ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছোঁ যিহেতু যদি চৰকাৰে 12 ফেব্ৰুৱাৰী দিনাখনো বাজেটত আমাৰ অংগনবাদী চৰকাৰে অংগনবাদী কৰ্মচাৰীৰ প্ৰতি সহানুভূতি নেদেখুৱায় তেতিয়াহ'লে আমি 13 ফেব্ৰুৱাৰীৰ পৰা পুনৰ অনিৰ্দিষ্টকালীন আন্দোলন কৰিম বুলি আজি আমি সন্থাৰ জৰিয়তে ঘোষণা কৰিছোঁ। যি আন্দোলন কৰিম সেই আন্দোলন কিন্তু আমাৰ অনিৰ্দিষ্টকাললৈ হ'ব আৰু সকলো কাম কাজ আমাৰ বন্ধ থাকিব। বৰ্তমান আমি কিন্তু আজি 1 তাৰিখৰ পৰা কৰা কাম কাজত আমি আমাৰ কাম কাজ সুকলমে পৰিচালনা কৰিবলৈ বাধ্য হৈছোঁ আৰু তেওঁলোকৰ নো পে'টোৰ প্ৰতি আমাৰ গুণাক্ষেও সহানুভূতি নাই আৰু সেই নো পে' আমি কাহানিও সমৰ্থন নকৰোঁ আৰু তেওঁলোকৰ এই সমৰ্থনত আমি কাহানিও ছাপোৰ্ট কৰিবলৈ বাধ্য নহয়। এই আন্দোলন কৰিম বুলি আমি আজি দৃঢ়প্ৰতিজ্ঞ আৰু অনিৰ্দিষ্টকালীন আন্দোলন কৰিম বুলি আজি আমি ঘোষণা কৰিছোঁ।